राज्यर উন্নয়নৰ স্বার্থত গ্ৰহণ কৰিবলগীয়া আঁচনিসমূহৰ বিষয়ে আলোচনা কৰে। অসম মন্ত্ৰীসভাৰ সিদ্ধান্তৰ পিছতে ৰাজ্য চৰকাৰে কালি জাৰি কৰা নিৰ্দেশ অনুসৰি কালিৰ পৰা কাৰ্যকৰী হোৱাকৈ আবকাৰী বিভাগৰ চাৰিখন তালাচী চকী কোকৰাঝাৰ জিলাৰ শ্ৰীৰামপুৰ, ধুবুৰী জিলাৰ বক্সিৰহাট, মহানগৰ জিলাৰ খানাপাৰা আৰু কৰিমগঞ্জ জিলাৰ চুৰাইবাৰী তালাচী চকীসমূহ বাতিল কৰা হৈছে। এই তালাচী চকীসমূহত কৰ্মৰত বিষয়া কৰ্মচাৰীসকলক ফ্লাইং স্কোৱাড গোট আৰু বলবৎকাৰী তালাচী গোট হিচাপে কৰ্ম কৰি যোৱাৰ বাবে নিৰ্দেশনা জাৰি কৰা হয়। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে প্ৰকাশ কৰিছে যে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ উন্নীতকৰণত চৰকাৰে শীৰ্ষ অগ্ৰাধিকাৰ দিব। মুখ্যমন্ত্ৰী হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰাৰ পিছত কালি প্ৰথম দিনৰ কাৰ্যসূচী হিচাপে শ্ৰীসোণোৱালে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ কাম কাজৰ অগ্ৰগতিৰ বুজ লোৱাৰ উদ্দেশ্যে গুৱাহাটীৰ NRCৰ ৰাজ্যিক সমন্বয়কৰ কাৰ্যালয় পৰিদৰ্শন কৰি এই বিষয়ে প্ৰকাশ কৰে। মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে ৰাজ্য চৰকাৰে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ কাম কাজক অগ্ৰাধিকাৰ দিয়ে। NRCৰ ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেলাই মুখ্যমন্ত্ৰী সোণোৱালক ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ উদ্দেশ্যে বিভিন্ন পৰ্যায়ত চলি থকা কাম কাজৰ বিষয়ে অৱগত কৰোৱাৰ লগতে মুখ্য সচিব বিনোদ কুমাৰ পিপাৰচিনিয়া, অতিৰিক্ত মুখ্য সচিব টি ৱাই দাস, গৃহ বিভাগৰ আয়ুক্ত সচিব এল এছ চাংচলো উপস্থিত। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নেতৃত্বৰ অসম মন্ত্ৰীসভাৰ দপ্তৰসমূহ কালি বিতৰণ কৰা হয়। মুখ্যমন্ত্ৰী শ্ৰী সোণোৱালে গৃহ, ৰাজনৈতিক পৰিক্ৰমা, প্ৰশাসনীয় সংস্কাৰ, সীমান্ত এলেকা উন্নয়ন, পাৰ্বত্য এলেকা উন্নয়ন, অসম চুক্তি ৰূপায়ণ আৰু আবণ্টন সুরেশ প্রভুই কথা।